মোর লড়াতুক কোনোবাই আনি দিয়ক, আজির পড়া মই কাক মাতিম, মোর চন্দনক ঘুরাই আনক, 50 টকার বাবে হেরাই গল পুত্র। এটা 50 টকার চুরির অভিযোগের পিছতেই কান্দনত ভাগি পড়েছে পিতৃ মাতৃ। জানিবপরা মতে সুবুরিয়া এঘর লোকে 50 টাকা চুরি করার অভিযোগ করেছিল ছাত্রজনের বিরুদ্ধে, আর তার পিছরে পড়াই সন্ধানহীন হয়ে আছিল ছাত্রজন। পুত্রর মৃত্যুর খবর পড়ার পিছতেই মাতৃর অভিযোগ সুবুরিয়া সেই মানুষঘরের বাবেই নোহা হল তেওঁলোকৰ মৰমৰ সন্তানটি। কালি তাৰমানে তাই ঘৰত হপাই কোনে দিছিলে কব ন, মোৰ ল'ৰাটোকে জাজ কৰি তাই তাৰমানে গুলালে ল'ৰাটো, তাৰপৰা তাই ল'ৰাটো নাই, আমি গোটেই বিচাৰি ফুৰিছোঁ, তাই খবৰ এটা ল'বলৈ অহা নাই যে মোন ল'ব যে ল'ৰাটো পালে নে নাই। জানো তাই কৈছে বোলে 50 টকা এটা চুৰ কৰিছে, তাৰ হাতত চাইছোঁ আমি গোটেই নাই, সি ডুবডুবকে লমাই পলা, এতিয়া মোক তাই ল'ৰা আনি দিব লাগিব। ল'ৰাটো কালিপা নাই, কালিপা নাই, গোটেই ৰাতি ৰাতিটো আমি বিচাৰি ফুৰিছোঁ দেই, তেওঁ বোলো তাই খবৰ এটা লৈ আহি নাছিল। ল'ৰাটো মই নাছিলোঁ তেতিয়া, সেই কল্পনা মই গাঁৱলৈ গৈছিলোঁ, সুধিছে বাবা ভাত এখন এতিয়া মই ভাত নাখাওঁ তুমি কোৱা বোলো, তাৰপৰা মই সোনেক গাঁৱলৈ উঠি গ'লোঁ, গুচি যোৱাৰ পিছত অকণমান দেৰি পিছত মই ঘূৰি আহিছোঁ, তাৰপৰা বোলো হেৰি ফটো আছেনে বোলে আছে, বোলে এনেকুৱাটো কি হ'ল বোলে এনেকুৱাটো কৰিলে কি কৰিলা বোলে হেৰকত বোলে সি গৈছে বুলি কৈছে, তাৰপৰা মই সুধিলোঁগৈ মানুহজনীক, মই বোলো ততনক তাৰপৰা খুৰাকে সুধিলে তাৰ পইচা আনিছিলে নেকি, তাৰপৰা খুৰাকে কৈছে যে মই পইচা নাই আনা, খুৰাকক খুলি দেখুৱাইছে পকেট চকেট লুটিয়াই দেখুৱাই। পুত্ৰক হেৰুৱাই এতিয়া হিয়া ঢাকৰি কান্দিছে পিতৃয়ে। ঘটনাক লৈ ইতিমধ্যে দেৰগাঁও আৰক্ষীৰ দলে আৰম্ভ কৰিছে তদন্ত। আৰক্ষীৰ তদন্তৰ পিছতে পোহৰলৈ আহিব প্ৰকৃত সত্য। দেৰগাঁৱৰ পৰা অভিজিৎ বৰাৰ ৰিপৰ্ট, টাইম ইট। ¡Suscríbete al canal!